YouTube channel. Aji thumbnail lo sah pelaya gombal mau YouTube channel lo kata mana video lo kata sorry. Taki aji abar college atau bidai bapa pati saya farewell. Taki aji aisyu karena waktu kita lagi buat payau lagi sih karena aji pak college ama ibu lagi mu. Lalu kote amat bisa ini tuh kudim tau karena waktu sih amat feeling tuh. Tak kenapa lagi sih, kami jadi ini guys, kenapa pay sih tuh? Tapi apa junior ini kok dim, ada last lagi jitu program apa? Kita apa lagi dekat apa sih? Tapi kalau tak saya dah begitu yang lagi bina kisi time pass. Kita kenapa bukan sih semua? Hi, hey juniors, kenapa hal le? Hal, hal, hal. Bea, bea, mau buat bea. Hai Kamal bhai. Takle jao tole. Mo YouTuber alam hai hai koi dia ko. Hai hai hai. Takle tole jao. Amar junior kita bahut teri kori ase. Good morning sir. Hey the juniors. Hi. Aku orang boleh balik usia sama second year law ni orang ini. Hi, hi lah, lepas. Siapa nak? Yang first year ke second year kau macam? Egera second year, egera first year. Iman kau mana? Itam saya blog pasu, hari saya apa? Ini hasil apa? Ini yang baru second year second year. Aku jadi itu yang lu pada tinggal, baru apa kalau kalau kita hal ke satu kali kita bisa tinggal kalau itu, kalau kita harus seperti ini. Tapi saya jadi ini kata kalian hal lagi, tapi baru saya kakak kita mau kembali ke baru, saya sayang ibu. Kalian ibu, amar kubesa kalian ibu, apa hiswa? Aji bidai buli lu piko, bidai nama yang asalnya kalau kita usah hikmah apa hiswa? Amar kubawa mana? Kami amal aja bidai haba aja dinut ki beli ki kau bawa ki kau bawa.
ভালকে পহা ভাল রেজাল্ট এটা কহিয়া না যে নাম শুনিব লাগা আমি মানে আমি গৌরব কইব পারো হদাই মনত থাকি যায় এনিও মনত থাকি বা কিন্তু ভাল রেজাল্ট এটা হলে হদাই বেশি আপন হই থাকি বাবা মানে কষ্ট করা আর বেশি দিন নাই ভালকে কষ্ট করা ঠিক আছে ধন্যবাদ মে আপনি আজি কি বার যোন কেন্দ্রিত মুড়ি খাইছিল যাওয়া এয়া বনায় আছে তুমি কেউ নুখলা আগবাঢ়ি যোৱা হোৱা নাই আপোনাক ভালকে চিনাকি হবলৈ সময়ো পোৱা নাই মই যিহেতু হোষ্টেলত তাইক ফচি থাকিলো আৰু কি কম কবলৈ বহুতখিনি আছে আজি নকওঁ আজি নকওঁ এইজন মোৰ ভাইটি নমস্কাৰ অলপ জোৰছে কোৱা মাই মাই এজনখনে ক'বলৈ কি কৈছে চিকেনিয়াখিনি অনুষ্ঠান আমাক মৰম কৰিছিলে আৰু বৰ বিশেষ সময় নাপালোঁ এজন নিৰাজা দাদাই হয় এইটো আমাৰ দুৰ্ভাগ্য যে আমি জুনিয়ৰ হৈ বৰ বিশেষ দিন থাকিবলৈ নাপালোঁ আৰু বিশেষ নকওঁ নিৰাজা চেনেলটো অকণমান ছাবস্ক্ৰাইব কৰি দিম আগুৱাই লৈ যাব ধন্যবাদ বিষ্ণু প্ৰদাদাত তাকে বাকীখিনিকো সুধোঁ দেৱাশ্ৰী ওচৰলে আহিছো আমাৰ কলেজৰ মোৰ পিছত তেওঁ ইউটিউবাৰ কোৱা ঠিক আছে লিংক ডেছক্ৰিপশ্যন মই দি দিম নমস্কাৰ ধিয়াজা চেনেলটো ছাবস্ক্ৰাইবটো কৰি দিব লাগে অনলি ছাবস্ক্ৰাইব প্ৰণয়হঁতৰ ওচৰত আহিছোঁ অলপমান কিবা কৈ দিয়া অনুমান মানে আজি বহুত ভাল লাগিছে ভাল মানে দুখো লাগিছে ভালো লাগিছে তোমাৰ লগত যোন কি হ'ল আজি ছেকেণ্ড ইয়াৰ ইণ্ডিপেণ্ডেন্স ডে ইণ্ডিপেণ্ডেন্স ডে তাৰপৰা মানে আজি তোমালোকৰ লগত মানে যোনবোৰ সময় পাৰ কৰিছিলোঁ সেইটো মানে বহুত ভাল লগা মিছ কৰিম আৰু খালি ফোনত থাকিবা আৰু তোমাৰ চেনেল মানে ভিডিঅ'ৰ আৰু লাইক শ্বেয়াৰ ঠুকি দিবা ঠুকি ঠুকি পূৰা
ধন্যবাদ তেহেতৰ পিছত হিৰকৰ পিছত হেৰাই ডান্সটো আছে বিহুৰ বাবে লাষ্ট ন লাষ্ট তাকে এহেঁতে পুৰা ধামাকা ধামাকা কৰিব বিনা প্ৰেক্টিচত কৰিছে সেইটো মই হেৰি ক'লোঁ নকৰোঁ বুলিয়ে কৈছিলে সৌৰভক ক'লোঁ সৌৰভ তুমি আমাৰ ছেকেণ্ড ইয়াৰ ফালৰ পৰা বাদ দিয়া মই কৈছোঁ যদি দাদা বুলি মানা তুমি বিহু এইটো কৰিবা তাকে অলপ অলপকৈ ইহঁতি তেনেকৈ কৰিছে তাকে গোটেই বিহুটো গোটেই দেখাবলৈ চেষ্টা কৰিম চাই থাকিব আজি ক'ব অনুষ্ঠান শেষেই হ'ল আৰু ছাৰ লগে পোৱা নাই কওক অলপমান কি কয় অলপ এইফালে আকৌ ৰাস্তাটো ভাল লাগিলে অনুষ্ঠানটো সুকলমে হৈ গ'ল আৰু আচলতে আজি এইটো অনুষ্ঠান অনুষ্ঠানটো আচলতে খুব মৰ্মান্তিক এটা অনুষ্ঠানেই হয় কাৰণ দুবছৰ বা তেনেধৰণে যিমান দিন আমি এটা সম্পৰ্ক গঢ় দিওঁ আৰু সেই সম্পৰ্কটোত ছাত্ৰ ছাত্ৰীসকল আমাৰ যথেষ্ট কুকুৰ আপোন হৈ পৰে আজি এনেকুৱা ক্ষণত দুখ লাগিছে কিন্তু এটা কথা ভাল লাগিছে তেওঁলোক ভৱিষ্যতৰ দিশেৰে প্ৰগতিৰ দিশেৰে উন্নতিৰ দিশেৰে তেওঁলোক সফলতা লাভ কৰিবৰ উদ্দেশ্যে আগবাঢ়ি গৈছে চ' সকলোকে আমাৰ শুভেচ্ছা জনালোঁ থেংক ইউ ধন্যবাদ ছাৰে ক'লে আৰু তেনেকৈ আৰু তাকে ভিডিঅ'টো আজি ইয়াতে শেষ কৰোঁ যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব